আয়কৰ বিভাগৰ হেনচকু টার্গেট কোন কোন আমি আপোনালোকক কব বিচাৰিছো অসমৰ ব্যৱহাৰী টার্গেটত এতিয়া বসন খেতান কে ব্যৱহাৰী গৰাকীৰ নাম বসন খেতান এগৰাকী প্ৰতিষ্ঠিত ব্যৱহাৰী কাজিৰঙা বিশ্ববিদ্যালয়ৰ স্বত্বাধিকাৰী হয় বসন খেতান আপোনালোকে সকলোৱে জানে জৰহাটত অৱস্থিত কাজিৰঙা বিশ্ববিদ্যালয় সেই কাজিৰঙা বিশ্ববিদ্যালয়ৰ স্বত্বাধিকাৰী বসন খেতানৰ কাৰ্যালয় লগতে তেওঁৰ চেউনিয়ালিস্থিত বাসগৃহ নিকন পাৱাৰ এণ্ড ইনফ্ৰা লিমিটেডৰ কাৰ্যালয় সমান্তৰালভাৱে তেওঁৰ গুৱাহাটী আৰু জৰহাটৰ কাৰ্যালয় সমান্তৰালভাৱে জয়পুৰৰ কাৰ্যালয়তো আয়কৰ বিভাগে অভিযান চলাব আমি অলপ সবিস্তাৰে আপোনালোকক ক'ব বিচাৰিছোঁ এই অভিযানৰ উল্লেখযোগ্য কথাটো হ'ল যে বসন খেতানে দীর্ঘদিন ধরে ব্যবসায় করে আহিছে অসমত আৰু সেই ব্যবসায় সংক্রান্তীয় এটা বিশেষ তথ্য লাভৰ বাবে আয়কৰে অভিযান চলোৱা বুলি আমালৈ সূত্ৰৰ পৰা খবৰ আহিছে আয়কৰ বিভাগৰ তৰফৰ পৰা কোৱা হৈছে যে এয়া ব্যবসায় সংক্রান্তীয় এটা গতানুগতিক অভিযান বিভিন্ন ব্যৱসায়ীৰ পৰা তথ্য পাতি সংগ্রহ ব্যৱসায়ীগৰাকীয়ে ইনকাম টেক্স সময়ত দি আছেনে নাই ফাইল ৰিটাৰ্ণ তেওঁ কৰি আছেনে নাই জি এছ টি ফাইল ৰিটাৰ্ণ তেওঁ সময়মতে কৰেনে নকৰে সেই সকলো তথ্য লোৱাৰ বাবে আৰু তেওঁৰ সম্পত্তিৰ বিশদ পৰিমাণ কিমান তেওঁৰ সম্পত্তিৰ বাস্তৱিকতে পৰিমাণ কিমান সেইখিনি তথ্য আহৰণৰ বাবেই আয়কৰ বিভাগে এনেধৰণৰ অভিযান চলাই বুলি কোৱা হৈছে অৱশ্যে এয়া সূত্ৰৰ পৰা পোৱা খবৰহে এতিয়ালৈকে আয়কৰ বিভাগৰ তৰফৰ পৰা আমাৰ আগত কোনো ধৰণৰ তথ্য সদৰি কৰা নাই পৰৱৰ্তী সময়ত যদি তেওঁলোকে সংবাদ মেল দিয়ে সেয়া আমি এতিয়ালৈকে ক'ব নোৱাৰোঁ কিন্তু আয়কৰ বিভাগে বসন খেতানৰ কাজিৰঙা বিশ্ববিদ্যালয়ৰ কাৰ্যালয়ত গৈ অভিযান চলালে লগতে তেওঁৰ চেউনিয়ালিস্থিত যিটো যোৰহাটৰ বাসগৃহ আছে তাত অভিযান চলালে তেওঁৰ কাৰ্যালয় নিকন পাৱাৰ এণ্ড ইনফ্ৰা লিমিটেডত অভিযান চলালে গুৱাহাটীৰ অভিযান চলিলে গুৱাহাটীৰ অভিযান অব্যাহত আছে তেওঁৰ জয়পুৰস্থিত কাৰ্যালয়তো অভিযান চলিলে মুঠতে প্ৰতিটো কাৰ্যালয় তেওঁৰ বাসগৃহত অভিযান চলোৱাটোৱে এটা বিশেষ তাৎপৰ্য বহন কৰিছে যদি সঁচাকৈয়ে গতানুগতিক অভিযান তেনেহ'লে ইমান বহল পৰিসৰত একেদিনাখনেই অভিযান কিয় গতানুগতিক অভিযান আমি আয়কৰ বিভাগৰ বিভিন্ন সময়ত দেখিবলৈ পাওঁ কিন্তু গতানুগতিক অভিযান এনেধৰণৰ হয় জানো গতানুগতিক অভিযান বুলি ক'লে আয়কৰ বিভাগে ইমান বৃহৎ এটা দল আহি একে সময়তে তেওঁৰ বিভিন্ন কাৰ্যালয় তেওঁৰ বাসগৃহত অভিযান চলাই জানো এটা প্ৰশ্নবোধক চিন আয়কৰ বিভাগে হয়তো বিশেষ কিবা তথ্য পাইছে বিশেষ ক্লু পাইছে তাৰ ভিত্তিতে হয়তো অভিযান চলাইছে যদিও মুকলিকে তেওঁলোকে ক'ব বিচৰা নাই বা ব্যৱসায়ীগৰাকীয়েও সংবাদ মাধ্যমৰ পৰা আঁতৰিবলৈ বা সংবাদ মাধ্যমৰ সন্মুখত বেছি কথা ক'ব ইচ্ছা নকৰি হয়তো গতানুগতিক অভিযান বুলি ক'ব পাৰে কিন্তু বাস্তৱিকতে এই অভিযানৰ আঁৰত হয়তো বহুখিনি কথা থাকিব যিটো কথা হয়তো বহু সাধাৰণ মানুহে গমি নাপায় হয়তো ক'ৰবাত টকাৰ ইফাল সিফাল তেনেধৰণৰ বহু কাৰক থাকিব পাৰে কিন্তু সকলো এতিয়াও সন্দেহৰ আৱৰ্ত কেৱল সন্দেহে কৰিব পাৰি কিন্তু আয়কৰ বিভাগে যদি এই ক্ষেত্ৰত এটা স্পষ্টীকৰণ দিয়ে তেতিয়া জনসাধাৰণে বুজাত অলপ সুবিধা হ'ব প্ৰকৃত অৰ্থত কি কাৰণে এই অভিযান চলে কি তথ্য আহৰণ কৰা হ'ল কিয় অভিযান চলাবলগীয়া হ'ল এজন প্ৰতিষ্ঠিত ব্যৱসায়ীৰ ঘৰত আয়কৰ বিভাগে হঠাৎ আহি অভিযান চলোৱাটোৱে বহুকেইটা বিশেষ বিশেষ দিশ দেখুৱাই দিছে ক'ৰবাত আয়কৰ ফাঁকিৰ প্ৰসংগ থাকিব পাৰে ক'ৰবাত সময়মতে যিখিনি আনুষ্ঠানিকতা আছে চৰকাৰৰ ঘৰলৈ যিখিনি টকা পঠিয়াব লাগে সেইখিনি কৰা নাই নেকি ৰাজকোষলৈ সময়মতে ধন দিয়া হোৱা নাই নেকি সেইখিনি সকলো পৰ্যালোচনা হয়তো কৰা হ'ব বা সেইখিনি সকলো হয়তো চোৱা হৈছে বা সেই বিশেষ কাৰণবোৰ হয়তো আছে যাৰ বাবে আয়কৰ বিভাগে এই অভিযান চলাইছে যদিও ইয়াক অতি সহজভাৱে একাংশই কৈ দিছে কিন্তু ইয়াক আমি বহল পৰিসৰতে চাব লাগিব এয়া হৈছে এটা বৃহৎ অভিযান আয়কৰ বিভাগৰ কেইবাটাও দলে বিভক্ত হৈ একে সময়তে এই অভিযান চলাইছে আমি পৰৱৰ্তী সময়তো লক্ষ্য ৰাখিম এই অভিযানৰ পৰা আৰু কি কি তথ্য সন্মুখলৈ আহে আৰু লগতে কিবা সন্মুখত বিশেষকৈ সংবাদ মাধ্যমৰ সন্মুখত এই সন্দৰ্ভত কিবা সদৰি কৰা হয় নে নহয়